পিওর স্টিল পিওর স্টিল আপনার একদম গ্যারান্টি ফুল গ্যারান্টি আছে পানি তিতি থাকিলে একটু মামার নদর একটু লাইফ টাইম কিমান আছে লাইফ টাইম আপনার কমসে কম 60-70 বছর পুরনা বাইক আনে এটা আমি ফিটিং সেটিং করি 7 নমস্কার সকলকে স্বাগতম জানাইছো জীবন জীবিকার অন্য একটা ভিডিওলে আৰু আজি আহিছো এজন দাদার দোকানলৈ আৰু দোকানৰ গৰাকীৰ হতে মই বৰ্তমান আছো আৰু দোকানৰ গৰাকীক চিনেই কৰাই দিম তাৰপিছত দোকানখন কত আছে এটো দেখাই দিম ভিডিওটো আপোনালোকৰ উপকৃত হ'ব কিয়নো আপোনালোকে সপোনৰ ঘৰখন সকলোৱে হাজিব বিচাৰে মই হাজিব বিচাৰো এখেতে হাজিব বিচাৰে কিন্তু তেখেতে হজাৰ লগে লগে তেওঁলোকে চিৰযুগমীয়া কিছুমান বস্তু যদি লগাব পাৰি খুব সুবিধা হয় ভাল হয় তো গতিকে তো এখেতক চিনাই কৰি দিছোঁ আৰু তেখেতে বুজাই দিব আপোনালোকক কেনে ধৰণৰ কি কি লাভ হ'ব এই মেটেৰিয়েলটো লগালে কিমান বছৰ থাকিব আৰু বলক তেখেতক চিনাই কৰি দিছোঁ সবকে আগত মই দাদা নমস্কাৰ নমস্কাৰ জনাইছোঁ হয় হয় মোৰ নাম গুৰবিন্দৰ সিং হয় মোৰ আপোনাৰ এই মৰাণ নতুন নগৰত মোৰ দোকান আছে দোকানৰ নাম খালসা ইঞ্জিনিয়াৰ ৱৰ্কছ আপোনাৰ পিছফালে যিটো মেটেৰিয়েল আছে দৰজাৰ চকত নিচিনা লাগিছে এইটো দৰজাৰ চকতে হয় হয় মানে আমার ফার্স্ট আমার অসমত ফার্স্ট আহিছে অসমত মই ফার্স্টে আনিছো নেকি গুৱাহাটী তো নাই এটো বস্তু আচ্ছা যেনেকে সবে ঘৰত মানে আপনার দরজা চকর খিড়কি বিলাক লগাই উইন্ডো লগাই ভেন্টিলেটর লগাই আপনার কাঠর লগাই লোহার লগাই কিন্তু এই বস্তুটো নতুন আহিছে আচ্ছা এটো গ্যালনাইজ বুলি কয় আমার পঞ্জাব ফালে মানে এটো বহুত চলে জাপানি সিট বুলি কয় পঞ্জাবত আচ্ছা ঠিক আছে এটো এনেকে সাবলে বহুত হালকা আছে কিন্তু বস্তু হালকা নহয় এটো মামর নধরে হ্যাঁ লাইফ টাইম কিমান আছে লাইফ টাইম আপনার কমসে কম 60-70 বছর 60-70 বছর লাইফ 60-70 বছর চলিব একদম গ্যারান্টি আছে যেতিয়া বস্তু আপনি জানে মামর ধরিলে আপনার বস্তু লাস্টিং করিব এটো এনেকে আপনি সব একদম মানে ফিটিং হওয়ার পিছে একদম কাঠর নিচনা লাগিব এটো সব কাঠর নিচনা গ্রুপ আছে ফিনিশিং হয় তারপর ফলে এইটো যেটো জায়গাটো খালিটো আছে গ্রুপ আছে ইয়াত আপোনাৰ মছলা সোমাব সিমেন্ট আৰু বলা বালুৰ মছলা সোমাব যেতিয়া এইটো মছলাটো সোমাই যাব বস্তুটো হেভি হৈ যাব এতিয়া চাউণ্ডটো আহিছে নহয় এইটো এই চাউণ্ডটো তেতিয়া নাহে এই চাউণ্ডটো মানে নাহে চাউণ্ডটো নাহে তেতিয়া আৰু বস্তুটো পুৰা একদম মজবুত হৈ যাব হেভি হৈ যাব আচ্ছা আচ্ছা এইটো আপোনাৰ দৰজা চকত হ'ব এনেকৈ এফালে খিৰিকী আছে উইণ্ডো হয় এইটো আপোনাৰ উইণ্ডো হৈ গ'ল ইয়াত আমি এইটো ফ্ৰেম হৈ গ'ল আপোনাৰ জাপানী চিটৰ তাৰপিছত ইয়াত গ্ৰিল হৈ গ'ল আপোনাৰ ষ্টীলৰ ষ্টীলৰটো এনে মামৰ নধৰে তাৰপিছত পাল্লা আপোনাৰ আইৰণৰ হয় হাঁ তাত কিডনি হেণ্ড চব লগাই মেলি আমি ফিটিং কৰি পঠিয়াম আচ্ছা আপোনাৰ এনেই প্ৰাইচবোৰ অকণমান যদি কৈ দিয়ে কেনেকুৱা ধৰণে কি চিষ্টেমত প্ৰাইচ যিটো আপোনাৰ উইণ্ডো আছে এইটো ৰানিং ফুড মানে 210 টকা আছে তাৰ মাজত আপোনাৰ এই ফ্ৰেমটো আহিব গ্ৰিলটো আহিব গ্ৰিলটো চিম্পল আহিব এনেকুৱা গ্ৰিল হ'লে মানে অলপ ৰেটটো বেছি হ'ব হাঁ চিম্পল মানে আপোনাৰ এনে চিধা চিধা পাইপ আহিব তাৰপিছত পাল্লাটো এক্সট্ৰা হয় পাল্লা আপোনাৰ এটা খিৰিকী পাল্লা আৰু এটা চিটনি পাল্লা চৰি ভেণ্টিলেটৰ পাল্লা 1900 টকা ধৰোঁ আমি আকৌ চিটনি হেণ্ডেল এক্সট্ৰা হয় এক্সট্ৰা আৰু এই মেটেৰিয়েলটো মৰাণত আপুনি আনিছেনে প্ৰথম মৰাণত আপোনাৰ ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট গুৱাহাটীতো নাই আপুনি মানে ফাৰ্ষ্ট টাইম মৰাণ মোৰ এইটো 5-6 বছৰ হৈ গ'ল কাম কৰা আৰু কাষ্টমাৰে কেনেকুৱা ছেটিছফাই হৈছে একদম ছেটিছফাই আছে 6 বছৰ মানে আজিলৈকে মোৰ কমপ্লেইন একবাৰো অহা নাই 6 ইয়াৰ হৈছে এতিয়া 6 ইয়াৰ হৈছে আপোনালোকৰ মানে মেটেৰিয়েলটো কিনি আনি ইয়াতে এনেকৈ বনাই থাকে দেখিছে মেটেৰিয়েল আমি এনেকুৱা এই চেপত আনিছে আপোনাক দেখুৱাইছোঁ এনেকুৱা আমাৰ ৰোল আহে এইটো বস্তু আমাৰ যিমান চাইজত লাগে সিমান কাটি কিনে এই ৰোলটো এইটো চিটবোৰ এইটো এইটো চিট হয় আচ্ছা এইটো আমি যিমান মানে চাইজত লাগে সিমান কাটি কিনে আমি এইটো প্ৰেছ মেচিন আছে এইটো প্ৰেছ মেচিনত আমি বেণ্ড কৰোঁ হাইড্ৰলিক প্ৰেছ মেচিন আছে এইটো বেণ্ড কৰি তাৰপিছত মানে আমি বনাওঁ এই মেচিনটো লাগিব খালি সেইটো বনাব এইটো মেচিন লাগিব মেচিন লাগিব আপোনাৰ এতিয়া ৱৰ্কাৰ্ছ কিমান আছে টোটেল 8-9টামান আছে 8-9জনমান আছে আৰু এইবিলাক বনাই আছে দেখিছে আপোনালোকে এই খিৰিকী ন হয় এইটো খিৰিকী হয় আচ্ছা আচ্ছা খিৰিকী এইটো আপোনাৰ গেলভেনাইজ এইটো গেলভেনাইজ হয় আৰু এইটো ষ্টীল ষ্টীল হয় হয় এখন খিৰিকীত মানে স্কোৱাৰ ফুটে ধৰে আৰু স্কোৱাৰ ফুট মানে আপোনাৰ এটা খিৰিকী আৰু এটা ভেণ্টিলেটৰ মানে আপুনি এনেকৈ লগতে লওক বা এক্সট্ৰাকৈ লওক আৰু মানে 26-27 থাউজেণ্ডমান পৰি যায় আচ্ছা আচ্ছা এই খিৰিকীখন গোটেইখন এপ্ৰক্সিমেট ধৰিলে আৰু
और दर्जा चौकर जी आए सीम्पल तो अपना तीन हजार पाँच टका छश टका है पाँच टका और गेरेन्टीड और अपना क्या हमें अपना रिक्स एक टेंशन टेंशन ना स्टील गेट अच्छा ये स्टील गेट मैं मेन गेट है मेन गेट प्योर स्टील प्योर स्टील अपना एकदम गेरेन्टी फुल गेरेन्टी आज पानी तीति थकिले एक मामर नधरे आयरण कामो करूँ आयरण कामो कर मैं कम्प्लीट सब कामे करूँ মেইন গেট হয় বাইরতে লাগিব পানী তিতি থাকিব এটো 3 ইয়ার 4 এ লাগাব পারিব আচ্ছা লাগাবই লাগিব এটো 3 ইয়ার আর ইয়ার একটু অল্প বেশি আছে বেশি অ্যালুমিনিয়াম কামো করো অ্যালুমিনিয়াম উইন্ডো এটো গোটে আমার এটো মানে লোকাল মাল নহয় এটো আমার লুধিয়ানা পৰা আহে মালটো অল হেভি আছে হেভি আর ব্রাউন কালার আছে বাথরুম ডোর বাথরুম ডোর আচ্ছা এটো মানে এটো কোয়ালিটি আপনার আর মো হিসাবত কতো নেপা নাকি এটো মেটেরিয়াল যেটো আছে লুধিয়ানা পৰা আহিছে আর এটো আপনি সিনিল বিলাক সব এটো সিট আপনার 3D বুলি কয় হ্যাঁ ব্ল্যাক ব্ল্যাক ডিজাইন বহুত ডিজাইন আছে যা এটো আপনার এটো সাড়ে 13 কেজি মান আছে ইমান হেভি ডোর মানে আপনি আর কতো নেপায় মনত নালাগে গুৱাহাটীতো আপুনি নাই বুলি কৈছে গুৱাহাটীতো মোৰ হিচাপত নাই নেকি নাই যদি হ'বও পাৰে হ'ব পাৰে দেখা নাই হ্যাঁ ডিব্ৰুগড় তিনিচুকীয়াতো নাই নাই অ এটো মই হোলসেল কৰিব বিচাৰিছো হোলসেল যদি কাবাক দোকানৰ মানুহ মানে লাগে এনে এনে কাস্টমাৰ প্ৰাইচ কিমান হয় এখন এখন মানে আপোনাৰ 7,500 টকা বিকি আছে 7,500 যিকোনো এখন ডোর 7,500 মানে আহিলে অলপ কিবা এটা চাই দিয়া হয় আর এটো যদি বেশি 5টা 6টা হবে তেতিয়া রেট অলপ দেখি চাই দিই এটো খুব 3D কিন্তু ইয়াত আছে দি ফটোখন বহুত ডিজাইন আছে আপনি সব ইয়া বহুত ডিজাইন আছে আপনি আচ্ছা এবলা ডিজাইন আছে মানে ডিজাইন ঢের আছে ডিজাইনে ডিজাইন বহুত ডিজাইন আছে যিহেতু ঘৰখন আপোনাৰ সপোনৰ ঘৰ হয় আৰু ঘৰখনত যিহেতু এটা ভাল বস্তু লগোৱা সবৰে মন থাকে ভৱিষ্যতলৈ যাতে বেয়া নোহোৱা এটা বা 50-60 বছৰ যোৱা বস্তু এটা লগাবলৈ সবৰে মন থাকে তো গতিকে আহক ট্ৰাই কৰক এখেতৰ দোকান মই ডেস্ক্ৰিপশ্যনত ক'ত আছে দি দিম নতুন মৰাণ নতুন নগৰ আৰু আপোনাৰ তেওঁলোকৰ ভালচা ইঞ্জিনিয়াৰ নহয় এতিয়া কণ্টেক্ট নম্বৰো আমি দি দিম তো আপোনালোকে আহিব পাৰে ট্ৰাই কৰি চাব পাৰে আৰু ইয়াত আহিলে অলপ কিবা কিবি মিলাইও দিব তেখেতে যিটো কৈছে তেওঁ নাহিলে নহয় আৰু মাল কিন্তু একদম ধুনীয়া পাব কাষ্টমাৰ কমপ্লেইন নাপাব এইটো আপুনি এনেকৈ কি এইটো ডেলিভাৰী দিবলৈ বনাই লৈছে নেকি আপোনাৰ বাইকখন এইটো মানে আপোনাৰ এই ট্ৰলিটো আপোনাৰ ৰাজস্থানৰ পৰা মগাইছিলোঁ আচ্ছা আৰু এনেকুৱা বনাই দিব পাৰে নেকি আপুনি ইয়াতে বনাই দিব পাৰে এইখন কিমান পৰে এনেকৈ যদি পুৰণা বাইকখন যদি দিয়া হয় তেতিয়া কিবা পুৰণা বাইক আনে তেতিয়া আমি ফিটিং চিটিং কৰি 75,000 পুৰণা বাইকখন দিলে আৰু যদি পুৰণা বাইকখন দিয়া নহয় তেতিয়া অলপ দাম বেছি হ'ব তেতিয়া আপোনাৰ বাইকটো আমি দিলে বাইকৰ দাম হয় হয় এক্সট্ৰা হ'ব এখন চাই লওক ধুনীয়াকৈ আপোনালোকে এনেকুৱা এখনো ল'ব পাৰে যদি ঘৰত পৰি থকা বাইক আছে